অভিমান প্ৰিয়ম বৈ পিছত ইমান পঢ়া শুনা বাহিৰত পঢ়া শুনা কৰা মানুহজন তই কোনবাই তেনেকুৱা কৰিলে বুলি তই কিয় শুনি আছ মোক দেখিলেই মই যদি কিবা অন্য পোচাক পিন্ধো ভূপেন দাই চিধাই কয় এনেকুৱা পোছাক এটা কিনি থচোন প্ৰিয়মক দিবলৈ প্ৰিয়ম যদি এবাৰ আহে তাইক দিবি এইবোৰ কয় মানে সদায় আৰু তাইক ভালকৈ এইটো মানে একদম মোক পোৱা কথা ভূপেন দাই এনেকুৱা পোছাকবোৰ দিবি তাই আচলতে তেনেকুৱা পোছাক নিপিন্ধে ভূপেন বৌয়ে আৰু ভাল পিন্ধে মইতো সাধাৰণভাৱেই পিন্ধো কিন্তু ভূপেন দাৰ মনৰ ইচ্ছা মই বেছি আঘাত দিলো তাইক নাচালো মই আৰু বেছিয়ে হ'ব বুলি ভাবিছিলো মানে মোৰ অনুভৱ হৈছিলে ভূপেন দাৰ জনপ্ৰিয়তা জনপ্ৰিয় এটা গীত গোৱা জনপ্ৰিয় নহয় ভূপেন দাক লগ পাবলৈ মানুহৰ যিটো হয় ঘৰত দেখিছোঁ লগ পাবলৈ অহা মানুহৰ যিটো দেখিছোঁ আৰু সেইবোৰলৈ ভাবি মোৰ মনলৈ আহে ভূপেনদা যদি কেনে বাকৈ নোহোৱা হৈ যায় যদি এই মানুহসকলৰ কেনেকুৱা হ'ব মনৰ অৱস্থাত ইমানেই নিজক লৈ নিজৰ গান গাই ইমানেই ঘূৰি ফুৰিলে ব্যস্ত হৈ থাকিলে প্ৰিয়ম যে আজিও প্ৰিয়ম হাজৰিকা হৈ থাকিল তেওঁ বেলেগ হ'ব পাৰিলেহেঁতেন তেওঁ ভূপেন হাজৰিকাৰ পত্নী হিচাপে থাকি গ'ল সেইটো ভূপেনদাই অনুভৱ কৰে নমস্কাৰ কথা শিল্পলৈ আপোনালোকক স্বাগতম কথা শিল্পত আজি আমাৰ মাজত এনেগৰাকী অতিথি আছে তেওঁ আপোনালোকৰ বেছিভাগৰে পৰিচিত যি ছ'চিয়েল মিডিয়াত লগত জড়িত তেওঁলোকৰ পৰিচিত আৰু এনেই অসমৰ ৰাইজৰ বাবে তেওঁ এটা পৰিচিত ব্যক্তি বা এটা নাম শোভা হাজৰিকা প্ৰখ্যাত কণ্ঠশিল্পী সমৰ হাজৰিকাৰ পত্নী ডক্টৰ ভূপেন হাজৰিকাৰ ভাই বোৱাৰী আৰু তেওঁ নিজাও পৰিচয় আছে তেওঁ গুৱাহাটী ৰেডিঅ' চেণ্টাৰত এগৰাকী কৰ্মী হিচাপে আৰু আপুনি তাত গান গাইছিলে গুৱাহাটী ৰেডিঅ' চেণ্টাৰ ৰেডিঅ' আকাশবাণী গুৱাহাটীৰ ঘোষিকা হিচাপে অলপ এটা চাকৰি সময় হাজৰিকাৰ জীৱনৰ সুখ দুখ সকলো সময়ৰে সহযোগী সতীৰ্থ সহযোদ্ধা আৰু ডক্টৰ ভূপেন হাজৰিকা বা সেই ঘৰখনৰ বহু বুৰঞ্জী তেওঁ বোৱাৰী হিচাপে একে ওচৰৰ পৰা দেখা পাইছে যিবোৰ কথা ক'তো কেতিয়াও কোনেও হয়তো আজি ভাগ সোধা নাই সেই কথাখিনি প্ৰাক ডিজিটেলৰ দৰ্শকক জনাৰ উদ্দেশ্যৰে শোভা হাজৰিকা শোভাবক মাতি আনিছো কথা শিল্পৰ অতিথি হিচাপে আপুনি সমৰদাৰ পত্নী সেই পৰিচয় আৰু আপোনাৰ আৰু পৰিচয় ভূপেন হাজৰিকাৰ ভাই বোৱাৰী

সম্পৰ্কটো কেনেকৈ আগৰ অৱস্থাত আচলতে মই ক'লো নহয় মই নিজৰ পাৰৰে জীয়ৰী ত আমি আমাৰ অঞ্চলৰ লৰা ছোৱালী যিমান আছে আমি গৰ্ব কৰোঁ ভূপেন হাজৰিকাৰ ঘৰৰ ওচৰত হয় নিজৰ পাৰত গতিকে আমি চবেই আৰু আমাৰ যিখিনি অঞ্চলৰ মানুহ আছে বা আমি সৰু সৰু ল'ৰা ছোৱালীবোৰে সেই ভূপেনদাৰ ঘৰখনলৈ যাওঁ গান শিকিবলৈ সুবিধা লওঁ আৰু অলপমান ভূপেনদাৰ ওচৰত আৰু ওচৰতে আমাৰ ভূপেনদাৰ ঘৰৰ ওচৰত একে আৰু হেৰিত মইনা পাৰিজাত এটা আছিলে সেই সূত্ৰে তাত অহা যোৱা কৰোঁতে ভূপেনদা আমাক চবকে মাতে আৰু মাতি সেইখিনি সময়ত আমাক কয় ভূপেন দা মই কিমান কথা সেইটো এতিয়া মই স্কুলীয়া একদম সৰু মইনা পাৰিজাত বুলি ক'লে কিমান সৰু হ'ম আৰু তেনেকুৱাতে ভূপেন দাৰ মাতে আমাক গীত শিকায় ল'ৰা ছোৱালী চব যাওঁ তেনেকৈ সেই ঘৰখনৰ লগত মই জড়িত শিকাইছিল তেতিয়া আমাক হেৰি তেওঁ দোলা দোলা আৰু নৱ নৱ বহাগ আহে আৰু প্ৰথম মোৰ মনত পৰে এই ভূপেন দাই চাগে বোধই আৰোপ চিনেমাত মিউজিক দিছিলে হিন্দী হিন্দী আৰোপত তেতিয়া বোধই সেই নতুনকৈ আহিছিল নেকি অসম অসমলৈ চিনেমাখন আৰু আমিও চাইছিলোঁ তেতিয়াও ভূপেন দাসে আৰোপৰ পৰা মানে আমাক ভাগ্য আৰোপৰ গানবোৰ শিকায় আৰু ভাগ্য চিনেমাৰ গানো শিকাইছিলে সেই নৱ নৱ বহাগাহে তেনেকুৱা আমি সৰু সৰু ভূপেন দাই যিখিনি মিউজিক দি থাকে চিনেমাত আমাক মানে ৰিহাৰ্চেল কৰোৱাৰ নিচিনাকৈ মইনা বাইদেউতৰ ল'ৰা ছোৱালীকেইটাক শিকায় শিকায় আমি গাওঁ আৰু অনুভৱ সেই মুহূৰ্তত অনুভৱ কেনে হৈছে ভূপেন জৰিকাৰ ওচৰত গান শিকিছিল তেতিয়া আমি ভূপেন দাৰ যদিও ইমান ইমান নাভাবিছিলোঁ এতিয়া যিমান ভূপেন দাক ভাবোঁ তেতিয়া খালি ভূপেন হাজৰিকাৰ নিচিনা ব্যক্তি এজনক আমি আমি আমাক যে গীত শিকাইছে সেয়াই আমাৰ কাৰণে যথেষ্ট আৰু তেওঁৰ ওচৰত যাওঁতেও তেওঁক এটা কি ক'ম দেৱতুল্যৰ নিচিনা ব্যক্তি দেখিবলৈও ধুনীয়া আৰু সৰুৰ পৰা আমি দেখোঁ স্কুললৈ অহা যোৱা কৰোঁতে ভূপেন দাৰ তেতিয়া বেছিভাগেই নিজৰ পাৰত আছিল আৰু ভূপেন দাৰ যিটো আমাৰ নিজৰ পাৰলৈ গৈছে আপুনি গতিকে আমাৰ ওপৰৰ ঘৰখনৰ চোতালত সেউজীয়া ঘাঁহনি আছে আৰু সেই সেউজীয়া ঘাঁহখনিত ভূপেনদাক ৰাতিপুৱা প্ৰায়ে দেখোঁ লুঙি পিন্ধে ধুনীয়াকৈ আৰু কুৰ্তা বগা কুৰ্তা পিন্ধি খালী ভৰিৰে সেই ঘাঁহখিনি খোজকাঢ়ি থাকে আমি সেইখিনি চাবলৈ অলপ আগতীয়াকৈ আহোঁ স্কুললৈ যাবৰ কাৰণে পোৱা তাৰপিছত ভূপেনদাক সেই হয় ডেফিনেটলি হয় তাৰপিছত আৰু সেইখিনি যে দেখোঁ ভূপেনক আমি মানে দিনটোৰ কাৰণে সৌভাগ্য আৰু যে ভূপেনদাক আজি দেখিলোঁ আৰু সেই যে খোজকাঢ়ে আমাক বাই বাই দিয়ে তেনেকৈ মই ভূপেন দাৰ সান্নিধ্য পাইছোঁ গীত শিকাৰ কিন্তু মই উল্লেখ কৰিব লাগিব মইহে পিছত পাইছোঁ আমাৰ ঘৰখনৰ লগত ভূপেনদাৰ ভাতৃ ভগ্নীসকলৰ পৰিচয় বা সম্পৰ্ক আগৰ পৰাই আছিলে মই কথাটো যে ভূপেন হাজৰিকাৰ সৈতে পৰিচয় হ'ল ভূপেন হাজৰিকাৰ ঘৰটোৰ সৈতে পৰিচয় হ'ল সংগীত শিল্পী ভূপেন হাজৰিকাৰ সমৰ হাজৰিকাৰ মই তেতিয়া নাজানিছিলো সমৰ হাজৰিকাৰ চিনিয়ে নাপাওঁ আৰু দেখাও নাই মোৰ মনত নপৰে আৰু যেতিয়া জয়ন্ত হাজৰিকাৰ মৃত্যু হ'ল ছেভেনটি চেভেনত তেতিয়া তেতিয়াহে পোহৰলৈ আহিছে নেকি মই নাজানো মোৰ পোহৰলৈ আৰু হাজৰিকাৰ ভাতৃ আছে সমৰ হাজৰিকাৰ তেতিয়াহে দেখিছো তাৰ আগতে ভূপেন্দাৰ ঘৰত আমি যেতিয়া গান শিকিবলৈ যাওঁ দিনত যাওঁ দুপৰীয়া যাওঁ তেতিয়া সমৰ হাজৰিকাক নেদেখোৱাৰ মই নাজানোৱেই আৰু এজন যে জয়ন্ত হাজৰিকাৰ তলত যে আছে জয়ন্ত হাজৰিকাৰ জয়ন্ত হাজৰিকাৰ মৃত্যুৰ পিছতে গম পালে সমৰ হাজৰিকাৰ আছে অকণমান সেই ভূপেন্দ্ৰ দাদা অহা যোৱা কৰি থাকোঁ বা তেওঁ দেখি থাকিলে বা এটা সময়ত এনেকুৱা হয় আমিও ডাঙৰ হৈ আহিলোঁ ৰেডিঅ'লৈ যাওঁ আৰু ৰেডিঅ'ত গ'লে আমি যিখিনি ব্যক্তিসকলক লগ পাওঁ সেয়া সমৰ গাৰো চিনাকি তেওঁ গীত গা গাবলৈ লৈছে তেখেতো কেতিয়াবা ৰেডিঅ'লৈ আহে সমৰ জগা তেতিয়া গম পাইছে যে ঘৰৰ ওচৰৰ ছোৱালী এজনীও আহে ইয়ালৈ তেতিয়া তেনেকুৱা এটা সম্পৰ্ক হৈ আছে যদিও কেতিয়াও যে বিয়া হ'ব ভবা নাছিলোঁ সেইটো একদম কৈছে নহয় ছমাহৰ ভিতৰতে আমাৰ হৈ গৈছে মানে কি ঠিক ঠাক তেওঁ মানে প্ৰপজেলটো দিলে ঘৰৰ ভাতৃ ভগ্নীসকলকহে কৈছে যে মই আমাৰ ওচৰৰ ছোৱালী এজনীক বিয়া কৰাব খোজো মোক কোৱা নাই দেই মোক কোৱা নাই ঘৰৰ ভাতৃভনী ৰোজ বাইদেউ আৰু ভূপেন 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 দাৰ কথাটো শুনি তেওঁৰ বন কৰা ল'ৰাটোক মানে আমাৰ তালৈ গৈ পঠিয়াই তাইক মাতি আনচোন কণ ভাইটিয়ে যে বিয়া কৰাব মাতি পঠিয়াইছে তাৰপিছত মই তেতিয়াৰ পৰা ভূপেন দৰ ওচৰত গান শিকা নহা হ'লোঁ আৰু কাৰণ লাজ লগা হ'ল অলপমান তাৰপিছত এদিন স্কুললৈ যাওঁতে সোমালোঁ ভয় ভয় তাৰপিছত সোমাওঁতে ইমান ভাল খবৰ কণ ভাইটিয়ে তোক আনিব আমাৰ ঘৰলৈ এইটো ঘৰত থাকিম চা এটা কোঠাত মই এটা ভাট কোঠা কোঠাত কণভাইটি থাকে তই আহিলেও আমি এনেকৈ থাকিম তই আহ খালী তোৰ ঘৰতে যদি নিদিয়ে তই পলাই আহ মানে ভূপেনাৰ সেইটো অব্ধ সেয়াই তাৰপিছত এওঁ আছিলে সেইদিনাখন এওঁ এওঁ লাজে লাজে দূৰে দূৰে আছে তাৰপিছত এওঁ মোক ডাইৰেক্ট পোৱা নাই পোনপটীয়াকৈ একো হোৱা নাই তাৰপিছত ঘৰৰ পৰিয়ালৰ পৰাহে গম পাইছোঁ আমাৰ কণ ভাইটিয়ে এনেকৈ তোমাৰ নামটো কৈছে এনেকৈ আৰু সেয়াই তেনেকৈহে আহিছে তাৰপিছত এদিন ৰেডিঅ'ত যাওঁতে মই কেণ্টিনত চাহ খাই আছোঁ তাৰপিছত জেপি দাহঁতো আছে সমৰজকে তাত গৈছিল চাগৈ বোধহয় জেপি দাহ এওঁলোকে চাহ খাই থাকোঁতে জেপি দা কি ক'লে নাজানো মোক কেণ্টিনৰ ওচৰত জেপি দা মতাই আনি ক'লে শুনচোন তোক তোৰ লগত বিয়া পাতিব খোজে খুব ভাল ল'ৰা বুজিছ ইমান দিনে কোনেও পৰা নাই কণভাইটিৰ লগত বিয়া পাতি দিবলৈ কণভাইটিৰ তই আহি যাবি কণভ ভাইটিৰ জীৱনলৈ মই তথাপি ভয়ে ভয়ে মানে মোৰ হাত ভৰি কমি গৈছে মই কণ ভাইটিৰ লগত কথাই নাপাতোঁ কথাই নাপাতোঁ ইনডাইৰেক্টলিহে মই তেনেকৈ হৈ তাৰ তেনেকৈ আগবাঢ়িল পৰিয়াল আগবাঢ়িল পৰিয়াল ভাতৃভগ্নীসকল আমাৰ ঘৰলৈ গ'ল মানে ফৰ্মেলি ছোৱালী খোজাৰ নিচিনাকৈ খুজিলে আনুষ্ঠানিক আমাৰ তেনেকৈ বিয়া হৈছে যদিও ভাল পোৱাই হয় তেওঁ পিছলৈতো মোৰো তেনেকুৱা হৈ গ'ল বাৰু কওঁতে কওঁতে হৈ গ'ল কোনো তেওঁ মোক কোনোদিন প্ৰপজেল দিয়া নাই মই উঠিয়া নাই আৰু এটা ধৰক শান্তিপ্ৰিয়া হাজৰিকা হয় আৰু তেওঁৰ নীলকান্ত হাজৰিকা আপোনাৰ শহুৰ আৰু শাহু ভূপেন হাজৰিকা বা সমৰ হাজৰিকাৰ পিতৃ মাতৃ পৰাহাত তেওঁলোকক পাইছিলে আপুনি নাই নাই নাপালে নাই নাই মই শাহু শহুৰক মই দেখাই নাই আপুনি বিয়াৰ আপোনালোকৰ বিয়াৰ পূৰ্বেই ঢুকাইছে তেওঁলোকক বহুত মানে বহুত সৰু চাগে ছিক্সটি চিক্সত মই পিছত কিতাপ পঢ়ামতে ছিক্সটি ছিক্সত নীলকান্ত হাজৰিকা ঢুকাইছে তথাপিতো ভাবিবই নোৱাৰি মইতো একেবাৰে সৰু আৰু মাতৃৰ ঢুকোৱাটো মানে শুনিছিলোঁহে মই লগ পোৱা নাই তাৰ আগত নহয় নহয় তাৰ আগত নহয় পিছত ঢুকাইছে সেইটো চাগে ছিক্সটি নাইন ছেভেন্টি এনেকুৱা মানত হ'ব তেওঁলোক দুজন নাপালে ভূপেন হাজৰিকাক পালে ভূপেন দাকে মই মানে সৰু দেউতা হিচাপতে কওঁ নে দাদা হিচাপে কওঁ সৰুতে আমি মামা বুলিয়ে মাতিছিলোঁ আৰু মামা বুলিও ক'ব পাৰে পিছলৈ আপুনি কি মাতে মানে আপুনি ভূপেন দা ভূপেন দা ভূপেন দাৰ ভূপেন দাই মোক যিটো সৰু ৰূপত পালে যেনেকৈ মৰম কৰি মাজতে সুধি থওঁ মই এজন প্ৰগ্ৰেছিভ বা প্ৰগতিশীল চিন্তা চৰ্চাৰ মানুহ আছিল ভূপেন হাজৰিকা সকলোৱে জানে তেওঁ আই পি টি আই কৰিছিলে

বোৱাৰী হিচাপত নায়েই মানুহকে ক'ব লগা হয় মই বোৱাৰী বুলি ভূপেন দাই সেই চোভাই হৈ থাকিলোঁ মই সেই সৰু চোভাই হৈ থাকিলোঁ ভূপেনাই সেই তেনেকুৱাই মোক মৰম কৰি মানে পাৰ কৰিলে সময়টো মানে ম ময়ো কোনো অসুবিধা পোৱা নাই ভূপেন্দ্ৰ সঁচাকৈ পোৱা নাই আৰু ভয় খাইছিলোঁ ভূপেনদাক আগত লগ পোৱা আৰু বিয়াৰ পিছত যেতিয়া মই ক'লোঁ ন সেই ঘৰটোত এটা কোঠাত ভূপেনদা থাকে আনটো কোঠাত এওঁ থাকে যেতিয়া ভূপেন্দা আহে মই এওঁ অফিচলৈ যায় মই কেনেকৈ ৰান্ধিম মই জানো যে ভূপেন দাই ভালকৈ ভাল খায় আৰু মই কি ৰান্ধিম বা মই এই থট মদটো দেখি ভূপেন দাই মোক ধৰিব পাৰিছিল এ অলপ ভয় খাই আছে ৰন্ধা বঢ়াত তেতিয়া ভূপেনদাৰ নিচিনা মানে মই কৈছোঁ নহয় পিতাই ক'মনে কি ক'ম ভূপেন দাই লাহেকৈ আহি মোৰ মই যে ভয় খাওঁ বুজি পাইছে আহি কয় কি কি আছে পাচলি মাছ কি আছে আৰু সাধাৰণতে সেইবোৰ চব যোগাৰ কৰি থোৱা যায় ভূপেনদা থাকিলে খাই ভাল পায় যিহেতু তাৰপিছত মই দেখুৱাই দিওঁ তাৰপিছত এইটোৰে এইটো পাচলি খাম হা মই কাটি দিওঁ তাৰপিছত বনাই দিওঁ এইটো জ্বলাই দিয়াচোন এইটো তেলটো দিয়াচোন বুলি কৈ কৈ নিজে ৰান্ধে মই দিওঁতে দিওঁতে মই শিকিলোঁ মানে ভূপেন দাই ৰান্ধে মই খালী যোগাৰ দি থাকিব লাগে আজি এইটো বস্তু এনেকৈ এইটোৰে খাম মানে ভূপেনদাহঁতৰ এওঁলো দেখিছোঁ ৰন্ধন প্ৰণা প্ৰণালীটো কেনেকৈ খাব কি কি খাব সেইটো তেওঁলোকৰ কাটিংটোৰ ওপৰত নিৰ্ভৰ কৰে দেই পাচলিবোৰ আছে কিন্তু দেই মোক দেখিলে মানে কয় আছে মানে হেৰি মোৰ তেজপুৰ মোক মোকে কৈছিলে যে হেৰি এয়া তেজপুৰত এনেকে কাঠ আলুবোৰ কাঠ আলু যে ঠাণ্ডা দিনত ভাজি খোৱা যায় মই অকণমান হাফ বইল কৰি ভাজো সেইটো মই মোৰ ঘৰত দেখিছিলো তেতিয়া ভূপেন দাই যেতিয়া মোৰ তাত খাই এইটো বস্তুহে লাগে মোক মই এইটো তেজপুৰত এনেকৈ খাওঁ খাইছিলোঁ মানে সেইটো ভূপেন্দাৰ পৰা গম পাওঁ আৰু গুন্দ্ৰুক বোলে এটা বস্তু আছে চাটনি খাওঁ শাকৰ মূলাৰ তাৰপিছত ভূপেন দাই সেইটো বিচাৰি থাকে মই এতিয়া সেইবোৰতো মই বনাব নাজানো খুব সমস্যাত পৰিছিলোঁ ভূপেন দাই বিচাৰিছে কি কৰোঁ এতিয়া মাক কওক ভূপেন দাই আহিব ৰ দেই এইবোৰ যোগাৰ দি দিবা মোক মায়ে যোগাৰ দি দিয়ে শুনিলে মানে এখন উপন্যাস পাঠ কৰি থকা সুধিম এতিয়া

মানে আচলতে কি হৈছে মই যেতিয়া লগ পাইছোঁ ভূপেন্দ্ৰ আৰু জয়ন্ত হাজৰিকাৰ মাজত মাত বোল নাই তেওঁলোকৰ এটা হেৰি হৈছিল নহয় মাজতে সম্পৰ্কটোত কাৰণটো মই নাজানো বাৰু সেইখিনি সময়ত কিয় হ'ল তাৰপিছত নিশ্চয় চাগে সংগীতৰে কিবা এটা হ'ব তেওঁলোকৰ ভিতৰত মই দুইজন নামাতে তেওঁলোকৰ কাম কাজতো যিটো মানে জয়ন্ত দাই ভূপেন দাক সহযোগ কৰি গৈছিল বা ভূপেন দাই ৰাখিছিল ভাইকক এই ককাই ভাইকৰ ইমান এটা মিলা সংগীত জ্যোতিটো দেখি হঠাৎ যে মই জনাৰ পৰা যেতিয়া দেখিলোঁ যে মাত বুলি নাইচোন কেনেকৈ ইমান গান চান গালে তেতিয়াহ'লে এনেকুৱা এটা ভাৱ এটা হৈছিল তাৰপিছততো তেওঁলোকৰ দুয়োৰে সৃষ্টিয়ে নোহোৱা হ'ল মাত বোলটো নোহোৱা হোৱাৰ পিছৰ পৰা তাৰপিছত এই ভূপেনদা তাত বহি থাকোঁতে আমি গান শিকিব ভূপেন দাক লগ ধৰিবলৈ যে মানুহবোৰ আহে ভূপেন দাই কিন্তু কয় ৰাণা বহি আছে দেই তাকো মাত দি যোৱা এই মৰমটো মানে ভূপেন দাই ফিল কৰে যে তাকো মাত দি যোৱা আৰু মানুহবোৰ যায়ো তাত মাত দিবলৈ তাৰ মানে মই তেতিয়া বুজিছোঁ মাত বোল নাই যদিও কিমান মৰম তেওঁলোকৰ মাজত আৱেগটো আৱেগটো আৰু ভূপেন দাগৈ আমাৰ ঘৰত যেতিয়া যায় ভাত খাবলৈ আৰু কেতিয়াবা তেওঁৰ মিউজিকৰ ইউনিটটোৱে লৈ যায় এনেই বোলো পাহাৰত ফুৰিবলৈ যাওঁ বুলি কয় আমাৰ ঘৰলৈ যায় তেতিয়া খোজকাঢ়িয়ে যায় ইমান মানুহ নাই নহয় কেতিয়াবা লুঙি পিন্ধিয়ে যায় মানে সহজভাৱে যায় তাৰপিছত তেতিয়া সেই ৰাণা দাই দেখে ৰাণা মামা তেতিয়া আমি কয় মোক নামাটা নেকি তোমালোকৰ ঘৰতে মইতো ভূপেন দাকো মতা নাই নিৰেঞ্জে যায় সেইবোৰ সেইবোৰ সৰু সুৰা কথা মনত পৰে আজি কি গান শিকিলে শিকা শিকালে ভূপেন দাই সেইবোৰ সোধে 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 কথা পাতে আৰু মোৰ ভাবিছিল কি লগৰ ছোৱালীবোৰে মই টি চিত পঢ়িছিলোঁ তেওঁ লগৰ ছোৱালীবোৰে কয় তই ইমান পাই থাক ভূপেন দাক আৰু জয়ন্ত হাজৰিকাক অটোগ্ৰাফবোৰ আনি দে না তাৰপিছত আৰু মই সিহঁতৰ অটোগ্ৰাফবোৰ মানে অটোগ্ৰাফ ল'বলৈ যাওঁ ৰাণালাৰ ওচৰত ভূপেনদাৰ ওচৰত যে মোৰ লগৰ ছোৱালীৰ লিখি দিয়ে

ক'ৰ পৰা আহিলা কি হ'লে অলপ মই ঠিক তেনেকুৱা এটা পাইছোঁ ৰাণাদা ঢুকোৱাৰ ৰাণাদা ছেভেণ্টি ছেভেনত ঢুকাইছে আৰু মোৰ বিয়া হৈছে এইটি ছেভেনত এতিয়া আমি ধৰক জানো যে বলেন হাজৰিকা শ্বিলঙত আছে তেওঁ অবিবাহিত হৈ থাকিল নহয় জানো হয় অবিবাহিত মই পাইছিলোঁ বলেন দাক তেওঁ ভাল গীতিকাৰ আছিল হয়

সেইটো মই শুনিছোঁহে প্ৰস্তাৱবোৰ আহিছিল বলেণ্ডাই লোৱা নাই মই ইমানখিনি নাজানো আৰু যিহেতু অবিবাহিতভাৱে থকাৰ সিদ্ধান্তই ল'লে চাগে পিছলৈ আৰু নল'লে আৰু তেওঁ তাতে সুখী তেওঁৰ আফচোচ কিবা নাই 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 আফচোচ নাই তেওঁ তেনেকৈ থাকোঁ বুলিয়ে থাকিলে বৰ সুন্দৰভাৱে থাকে অঁ আপুনি দেখিছে নহয় বলেণ্ডাক তেওঁ কলেজ হেৰিৰ শ্বিলঙৰ এন্থনী কলেজ নেকি তেওঁৰ তাৰে প্ৰফেচাৰ আছিলে তেওঁ তেওঁৰ থকা ধৰণৰ কথা কোৱা ধৰণ ভূপেন্দাৰ দৰে দেই মাছাত গালেও ভূপেন দাৰ ধনাই লাগে তেওঁ কটন কলেজৰ মিউজিক ছেক্ৰেটেৰীও আছিলে পঢ়া কালচোৱাত আৰু লিখনিটো খুব ভাল পলেণ্ডাৰ ফিলিংছ যিটো যা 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 পক্ষী আপুনি শুনিছে গীতটো কি সুন্দৰ লিখনি আৰু বেলেগ লিখা মেলা তেওঁ যিটো কৰি থাকে তেওঁ নিজকে লৈ সেইটোত ব্যস্ত ৰাখিছিল গীতো গাইছিল সুন্দৰ সুন্দৰ গীত গাইছিলে আমাৰ ঘৰুৱা গেট টুগেডাৰ যেতিয়া আমি লগ চদেনাই গালে একদম ভূপেন দাৰ নিচিনাই লাগে মাতটো গাইছিলে মই আৰু তাৰ কথা শুনো মানে আপোনাৰ মুখেদি জানিব বিচাৰিছোঁ হয় মানে আমাৰ প্ৰাগ ডিজিটেলৰ সকলোৱে জনা উচিত কিছুমান কথা আছে সেইটো কাৰণ পিছত কথাবোৰ থাকি যোৱা ভাল হয় সুদক্ষিণা শৰ্মাৰ ব্যক্তিত্বটো বেলেগ ধৰণৰ ব্যতিক্ৰমী ব্যক্তিত্ব আৰু উচ্চাৰণৰ ক্ষেত্ৰত বহুতে কয় যে উচ্চাৰণৰ ক্ষেত্ৰত ভূপেন হাজৰিকাৰ সুধক্ষিণা শৰ্মাৰ সেইটো তেওঁ পালে বুলি কয় বা সেইবলৈ পাইছে কিন্তু তেওঁটো কৈছে যে এশ শতাংশই ভূপেন হাজৰিকাৰ সুদক্ষিণা শৰ্মাৰ উচ্চাৰণবিলাক শব্দ উচ্চাৰণ গানৰ প্ৰক্ষেপণ মানে হুবুহ মানে কেইবাজন মানুহে বিভিন্ন সময়ত কৈ আছে সমাজোচকে যে মিল আছে সুধক্ষিণা শৰ্মাক আপুনি কেনেদৰে পাইছিল আপোনাৰ হ'ব তেওঁ মানে সমৰ হাজৰিকাৰ বায়েক সমৰ আপোনাৰ এনেই হেৰি মোৰ জেখাহো হয় যদিও আমি বাইদেউ বাইদেউ বুলিয়ে মাত্ৰ হয় কোন বাইদেউ বুলিয়ে মাতোঁ মই ক'লো নহয় মই সৰু কাৰণে মই চবৰে পৰা মৰমটো পাইছোঁ একদম মই একো পাৰ্থক্য পোৱা নাই কোন বাইদেউকো আৰু কোন বাইদেউৰ এটা হয় আপুনি ঠিকে কৈছে স্মৃতি শক্তিটো খুব বেছি একদম পিয়ৰলি মানে অসমীয়াও কয় যিটো ভূপেন দাৰ খোলা খুলি মাত খোলা খুলি উচ্চাৰংবোৰ ঠিক তেনেকে কুইন বাইদেউৰো হয় আছে পৰিয়ালৰ চবৰে আচলতে যথেষ্ট ভূপেন দাক ওচৰৰ পৰা পাইছে সৰুতে দুই ডাঙৰ হওঁতে ধৰক তেওঁ ডাঙৰ ছোৱালী আছিলে সেইদৰে থাকিব পাৰে সেই প্ৰভাৱ পৰিব পাৰে কিন্তু খুবেই ভাল লাগে বাইদেউকো মানে এই মই মই পাৰ্থক্যটো নাই পোৱা যদিও তেওঁলোক মোৰ কি ক'ম শাহু আইতাৰ বয়সৰ নিচিনা মানুহ ভাল মই কোনোদিন বেয়া ব্যৱহাৰ পোৱা নাই স্মাৰ্ট কথা সদায় মানে এতিয়া তেওঁলোকৰ দহটি পৰি মানে যিজন ভাই কাই ভনী দহজন আছিল দুই এতিয়া কেইজন আছেগৈ এতিয়া চাৰিজন দুজনী দুগৰাকী ছোৱালীজন আৰু কবিতা বৰুৱা বাইদেউ বৰুৱা

গানবোৰ অত্যন্ত জনপ্ৰিয় গান তেওঁ বোৱাৰীয়ে কওক ঘৰ সংসাৰৰে কওক কমৰ হাজৰিকাৰ গানেই যেন ছবিখন কিছু আগবঢ়াই লৈ গৈছিলে ছবিখন হিট কৰাত কিন্তু ক'ৰবাত এনেকুৱা ভাৱ হয় নেকি যে আপোনাক মইতো অকণ ব্যক্তিগত নহয় কিন্তু আমাৰ এটা সকলো যে সমৰ দাৰ যিটো প্ৰতিভা বা কণ্ঠ অলপ ইউনিক বহুতে মই বিজু ফুকনে এইটোও কৈছিলে যে এইটো ক'ৰবাত আছে যে জয়ন্ত হাজৰিকাৰ কণ্ঠৰ তেখেতৰ সম্পূৰ্ণ চাপ আছে

সেই সময়ত সমৰ জীকাই খুবেই ব্যস্ত শিল্পী মানে কৈছেনে বিহুটো এদিনত মানে গুৱাহাটীৰ ভিতৰত তিনি চাৰিখন ফাংচন বা বাহিৰতো হৈ থাকে নন ষ্টপ মানে আৰু মই ইমান ব্যস্ত হ'ব লগা হ'ল তেখেতৰ লগত মানুহে বাহিৰত ফুৰিবলৈ যায় মই গাঁৱে ভূঞে এওঁৰ লগত যাওঁ তই ভূপেন দাই সদায় জোকায় আমাৰ এয়াই লাইফ বুজিছ তই বিদেশত যোৱা কথা নাপায় বিয়াৰ পিছত আমি এনেকৈ ঘূৰি ফুৰোঁ তইও এনেকৈ ঘূৰি ফুৰোঁ কন কনভাইটিৰ লগত আচ্ছা যিয়ে নহওক সেই সেই অৱস্থাটোৰ পৰা হঠাৎ এওঁৰ জীৱনলৈ নাইণ্টি এইটত মানে এওঁ চিনেমা কৰিবলৈ এওঁ মিউজিক ডাইৰেক্টৰ হিচাপে অফাৰো আহিছিলে এওঁ লোৱা নাছিলে আহিছিল তাৰপিছত দুখনমানৰ কাৰণে আহিছে এওঁ নল'লে তাৰপিছত এওঁৰ যিটো লাহে লাহে অসুস্থ হ'ল যিটো দুৰাৰোগ্য ৰোগত ভুগিলে গম পাই চাগৈ তাৰপিছত বহুতখিনি তেওঁৰ এটা জীৱনত ব্ৰেক এটা আহি থকা চলি থকা ট্ৰেইনখন যে হঠাৎ ৰৈ গ'লে যিটো হয় তেওঁ যিটো দ্ৰুত গতিত আগবাঢ়ি আছিলে সেইটো হঠাৎ ব্ৰেক হৈ গ'ল ব্ৰেক হৈ মানে দুবছৰমান ব্ৰেক হ'ল হওঁতে ভূপেনদাই এদিন ক'লে যে কণ ভাইটি তই আকৌ গীতৰ মাজলৈ আহ তেওঁ সাহস কৰা নাছিলে মই নোৱাৰোঁ নেকি নোৱাৰোঁ নেকি এনেকুৱা এটা ভাৱ আছে নহয় তই গোৱা গানকে গাচোন ৰিৰেকৰ্ডিং কৰ এনেকৈ ক'লে তাৰপিছত এওঁৰ বন্ধু বান্ধৱেও মানে সহযোগ কৰিলে আৰু কৈছে কণ ভাইটি তুমি গোৱা তুমি এনেকৈ তুমি অলপ ভাললৈ আহিছা তুমি ভাল হৈছা তুমি গান গালে আৰু ভাল পাবা চবেই মানে সেইটো মানে উপদেশ দিব ধৰিলে আদেশ দিব উপদেশ আৰু তাৰপিছত ভূপেন দায়ে সেইটো ক'লে তাৰপিছত তেওঁ মন কৰিলে আৰু উভতি আহি গ'লে সেইটো মোটামুটি মানে তিনিবছৰ সম্পূৰ্ণ গেপ তাৰ মাজতে কওঁ তাৰ মাজতে দুহেজাৰ একত দুবছৰ পিছতেই অসুখৰ একত তেওঁক ইউ কেৰ পৰা মানে নিমন্ত্ৰণ পাইছিলে ইউ কেত গীত গাবলৈ তাৰপিছত এওঁ সাহস কৰা নাছিলে সেইটো হেৰিত মই যাব নোৱাৰিম চাগৈ ফ্লাইটত মানে জাৰ্ণি কৰিবলৈ তাৰপিছত মই সাহস দিলোঁ যে মই আছোঁ বলোৱাচোন একো নহয় তাৰপিছত তেওঁ একেবাৰে মানে মনেই নেবেলি ভয়তে তাৰপিছত যেতিয়া পিছৰ বছৰ হ'ল দুহেজাৰ তেইছত দুহেজাৰ তেইছত তেতিয়া আকৌ যেতিয়া নিমন্ত্ৰণ আহিল ইউ কেৰ পৰা তেতিয়া মানে মই ক'লোঁ এইবাৰ না নকৰিবা ব'লা মই আছোঁ যি হয় হ'ব ইমান ডাঙৰ বিপদৰ পৰা হাত সাৰিছা এতিয়া একো নহয় আহিল আমি গ'লোঁ দুবাৰেই গ'লোঁ বিদেশলৈ এওঁ এওঁৰ লগত তাৰপিছত তেতিয়া আকৌ তেওঁৰ সেই উদ্যমটো আহিলে অলপ ব্ৰেক হোৱাৰ পিছত গাইছে এতিয়াও তেওঁৰ অলপ ঘূৰি আহিল গীত গাইছে যদিও গাই আছে তেতিয়াৰ পৰা এতিয়া অকণমান ক'ভিডৰ পিছত অলপমান কিবা এটা ভাগি পৰিছে তথাপি গীত গাই আছে মানে হঠাৎ মাতিলে মানে যাব নোৱাৰে ধৰক মই যাব লাগিব পাৰিম নে মই জাৰ্ণি কৰিব এই সহযোদ্ধা ইজন সিজনৰ সহযোদ্ধাই হৈছে অলপমান এটা সেই ভয় ভাৱটো এটা এতিয়া আকৌ মানে বয়সত আকৌ আহিব ধৰিছে মানে ইমান লং জাৰ্ণি মই পাৰিম তাৰপিছতো কিন্তু খিচিৰি ৰান্ধি দিয়াৰ পৰা সেইবিলাক কৰি ভাল পায় আপোনাৰ হাতে খাই আপুনি যি কৈছে কাৰণ আমাক মোকো এটা আপোনাৰ ডেৰ ঘণ্টা সময় আমি আছিলো একেলগে তেওঁৰ খং দেখিছে চকু পানী দেখিছে আপুনি খং সাংঘাটিক খং কেতিয়া দেখা পাইছে ভূপেন হাজৰিকাৰ দেখা মোৰ চকুৰ আগেৰে দেখা খং এটাই মনত পৰে এবাৰ কটাবাৰী বিহুতলীত কটাবাৰী বিহুতলীত হয় ফাংচনত মানে বিহু প্ৰগ্ৰেমত তেতিয়া আমাৰ অঞ্জু দেৱীহঁতে গীত গায় আৰু সেই গ্ৰুপটো চবেই যাব ভূপেন দা ঘৰতে আছিলে ৰিহাৰ্চেল কৰি তেতিয়া কৈছে ব'লচোন চাব যাবি গানবোৰ মানে অঁ মোক কৈছিলে চনটো মোৰ মনত নাই নহয় তেতিয়া সেই মই কলো নহয় আৰু চিনেমাত যে ভূপেন দাৰ মিউজিকবোৰ যে আছিল চিয়াঙৰে এই গানটো এটা ভূপেন হিন্দীত আছে চিয়াঙৰে গালং গানটোৰ তাৰপিছত সেই গানটোত মানে অঞ্জু দেৱীয়ে গাব তাৰপিছত আৰু সেইঞ্চাক চিঞ্চেকটো ক'ব লাগে কৰাচ ভইচত সবেই গাব বজোৱা কেইজনো ক'ব তেওঁ পাৰিলে ক'বিচোন এনেকৈ কৈছিলে মোক দেই মই যে ঝিনচাক চিঞ্চাকে ক'ব লাগে কৈ দিম আৰু এনেকুৱা ভাৱত মঞ্চত সৰু অকণমান ইজনী উঠিছোঁ আৰু এনেই চব গ্ৰুপটো কথা পাতি উঠোঁতে তেতিয়া ভূপেনাৰ লগত নিৰুজ চৌধুৰী আৰু হেমেন হাজৰিকা অমৰ দা মোৰ বৰজনা মানে অমৰ দায়ে ছেক্ৰেটেৰী দিছিলা দেই তেতিয়া কোনো মহিলা নাই তেতিয়া ভূপেনাৰ জীৱনত তেতিয়া ছেক্ৰেটেৰী হিচাপত তাৰপিছত তেখেতসকল আছিল আৰু সেই মঞ্চত যেতিয়া ভূপেন দাই গাবলৈ লৈছেহে মাইকটো খুব বেয়া ষ্টেণ্ড মাইকটো তাৰপিছত আকৌ গাই মাইকটো ঠিক কৰ বুলি কৈ আছে ক'ত হ'ব ঠিক আৰু লগে লগে কমিটিৰ মানুহবোৰো ভয় খাইছে পিছৰ পৰা আকৌ গাই গীত গাবলৈ লয়হে ভূপেন দাই আকৌ মানে গম পাইছে আৰু মাইকটো ঠিক নহয় একদম খুলি দি দলিয়াই দিছে তাৰপিছত মই দেখিলোঁ ভা ভূপেন মামাৰ ইমান খং গোটেইকেইজন মঞ্চৰ পৰা ভূপেন দা দলিয়াই দি নামি দিলে ন মই নাগাওঁ ইয়াত মই প্ৰগ্ৰেমেই নকৰোঁ মাইক এটা ভাল থ'ব নোৱাৰে গাবৰ কাৰণে এইটো এটা কৈ মানে নামি দিলে ভূপেনদা তাৰপিছত বাকী ছিংগাৰসকল মিউজিচিয়ান চব নামিলে নামি বহি নাই পোন্ধৰ বিছ মিনিট মঞ্চ খালি কমিটিৰ মানুহৰো হোৱা দুৱা লাগিছে ক'লৈ যাব এতিয়া মাইকটো ভাল মাইক আনো আনিবলৈ বহুত বুজালে অমৰ দাই ভূপেন দাই নুশুনে মানে আৰু খং আৰু গ্ৰীণ ৰুমৰ বেক চাইডেও তেতিয়া অমৰদাৰ পৰিয়াল আছিলে হেৰিতে কটাবাৰীতে আছিলে বৌহঁতো গৈছিল দেই আৰু তেওঁলোকৰ ঘৰতেই আমাৰ খোৱা বোৱা ভাতৰ যোগাৰটো তাত এৰেঞ্জ কৰিছিলে ইমান কৈ আছে চবেই নহয় আৰু ক'বলৈ যোৱা জনেও গালি খায় ন চবেই থৎ মত খাইছে ভূপেনদাৰৰ ওচৰত যাবলৈ হেমেন দাও কয় নাই কোনেও পৰা নাই বহুত দেৰি পিছত কি হ'ল জানো বুজালে ভূপেন দাৰ মানে ৰূপটো সেইটোৱে আচলতে অলপ যেতিয়া পানী চানী খাই ঠাণ্ডা হ'ল উঠি আহিলে সেই মানে বেয়া মাইকতে ইমান সুন্দৰকৈ মানুহক সম্বোধন কৰি গান গালে মই কিন্তু সেই নুঠিলোঁ আৰু সেইজন দুৰ্দান্ত ভূপেনীয়াকৈ দেখা পাইছে আৰু শেষত অৱস হয় তেওঁ মানে আচলতে ভূপেন দাৰ জীৱনত বহুত কাম কৰিব লগা আছে কৰিব বিচাৰিছিল সেইবোৰ এটা আশা আছিলে ভূপেন্দাৰ আৰু কৈয়ো থাকে কিবা কিবি নহয় তেওঁ চিনেমা অসমীয়া চিনেমা কৰাৰ এটা হেঁপাহ ৰাখিছিলে আকৌ এটা কৰোঁ নেকি এতিয়া কোন বৰ্তমান ভাল আছে মানে অভিনেতা অভিনেত্ৰী মই নতুন চাম ল'ব খোজোঁ এনেকুৱা ধৰণৰ আলোচনা ভাল গল্প কাহিনী পালে মই ল'ম আৰু সেইটো বাৰু আলোচনা কৰি আছিলে তাৰপিছত এই অৱসৰ পালে বা ঘৰত যদি অকলে বহে তেতিয়া পুৰণি কথা মনত পেলাই চকু পানী থাকে মই দৌৰিব বিচাৰোঁ মই যাব বিচাৰোঁ মই এনেকে থমকি গলোঁ সেইবোৰে কয় থমকি গৈছো বুলি কয় আৰু আকৌ চকু পানীটো ওলাই সেয়াই আৰু বা কি ভাবি আছিল তেখেতৰ কথা সেইটোৱে আৰু এইখিনিতে মই ক'ব লাগিব প্ৰিয়ম্বক কিন্তু খুব ভাল পায় মানে

আমাৰ অঞ্চলত অলপ হুলস্থুল হয় না ভূপেনদাৰ হেৰি আহিছে বুলি এটা পাৰা অঞ্চল অঞ্চলটোত অলপমান কথাবোৰ ওলায় আমি স্কুলৰ পৰা আহোঁতে সোমাওঁ আৰু সোমাওঁতে কোনোবা দেখা পাওঁ কেনেকুৱা ইমান ধুনীয়া বুলি ফটো দেখোঁ তানেই ভূপেন দাই তাত গান শিকি থাকোঁ তাৰ ভূপেনদাই মাতি আনি চিনাকি কৰাইলে প্ৰিয়ম্ব এই আমাৰ অঞ্চলৰে ছোৱালী আনে প্ৰিয়ম্ব ইমান ধুনীয়াকৈ হাঁহি মাতি কথা পাতিলে অসমীয়াত দেই প্ৰিয়ম্বৌ অসমত আহিলে সদায় অসমীয়াত কথা পাতে

অসমীয়া ভাষাত কবিতা তাৰপিছত আৰু সেই কবিতা এতিয়া নাই কোনোবা এটা বাতৰি কাকতৰ মাজতে দেখিছিলোঁ প্ৰিয়ম বৈ লিখা বুলি গতিকে সেই সেয়াই আৰু প্ৰিয়ম বৈ ইমান সুন্দৰ অসমীয়া যে ৰাখিছে আমাক খুব গালি দিয়ে আহি তাৰমানে আমি চবেই বৌ কয় কাৰণে ময়ো বৌ কওঁ মই কেনেকৈ বৌ হ'লোঁ তহঁতৰ আমি জা জীয়লি সেইবোৰ হেৰিহে বাইদেউহে হওক বাই ভনী মোতকে ওপৰৰ যিসকলে বৌ মাতে তেওঁলোকে মই চব ওপৰৰ সকলো ছবি মাতিছে কাৰণে ময়ো মাতি তই মোক মা বুলি মাতিলেও হ'ব জান এনেকুৱা আৰু কিন্তু সেই অসমীয়াত কয় কিন্তু তেওঁলোকৰ বিয়াৰ পিছত মানে আপুনি কিমান দিন পালে তেওঁলোকে একেলগে তেওঁলোকৰ মানে বিচ্ছেদ হোৱাৰ আগলৈকে আপুনি কিমান বিচ্ছেদ হোৱাৰ পিছত পাইছে আগত আগত পাইছে তাৰ আগত পাইছে বেলেগে থাকিব লোৱাৰ পৰা নহয় নহয় বিচ্ছেদটো তেওঁলোকৰ হোৱা নাই চাওঁতে তেওঁলোকৰ বুজাবুজিৰ মাজেৰে আঁতৰি আছে কাৰণ ভূপেন দায়ে নিজৰ জীৱনীতে কৈ গৈছে লিখি গৈছে যে ইমান পঢ়া শুনা ছোৱালী এজনী মই ইয়াত মাছ ভাত ৰান্ধিবৰ কাৰণে ৰখাই থৈ দিম ইমান ভাল চাকৰি কৰা এজনী আৰু ভূপেন দা সাংসাৰিক নহয় ভূপেন দা ঘূৰি ফুৰে তেওঁলোকৰ এই দুয়োটা হেৰিত লৈ প্ৰিয়ম বৈটো সং সংসাৰ কৰিবলৈকে আহিছিলে কিন্তু এই অলপমান সংঘাতটো বোধ হয় তাতেই দেই চব কথাটো প্ৰিয়ম বয়েও নকয় সংঘাতটো বোধই দুয়োৰে মাজত তেনেকুৱাতে হয় তেতিয়া মানে দুয়ো বুজা পৰাৰ মাজেৰে নিজৰ নিজৰ কাম কৰিছে সেইকাৰণেই ভূপেনদাৰ তাৰ পিছতো যেতিয়া আমেৰিকালৈ যায় প্ৰিয়ম্বওৰ লগত থাকে প্ৰিয়ম্বৰ তাত থাকে আৰু প্ৰিয়ম্বও যেতিয়া আহে নিজৰ পাৰত থাকে আৰু ভূপেনদাৰ বেডৰুমত থাকে আৰু এই সম্পৰ্কটো আছেই আৰু ভূপেন দাই খবৰ দিয়ে ভূপেন দাই খবৰ দিয়ে মানে প্ৰিয়ম আহি আছে দেই তহঁতে মই যদি ভূপেন দা সেইখিনি সময়ত বোম্বেইত কিবা কৰি আছে বা কলিকতাত আছে তেনেকুৱা সময়ত ভূপেন দাই কয় যে প্ৰিয়ম আহি আছে চিধা নিজৰ পাৰলৈ যাব তহঁতে চাবি এনেকুৱা ধৰণৰ আপুনি ক'লে যে এটা প্ৰসংগ কৰিছে যে ভূপেন হাজৰি খুব ভাল পাইছিলে প্ৰিয়ম বৌ লগাই তেওঁলোকে এই যে প্ৰিয়ম বৌ যে আহিছে আহিব এই যে কি কি কৰিলে কি নকৰিবি ভূপেনদা আমাক কৈ থাকে ন যে তহঁতে এনেকৈ চাবি তেনেকৈ চাবি আৰু আকৌ প্ৰিয়ম বৈ যাবৰ সময়ত দেখা দি যায় তেওঁ য'তেই নাথাকক এনেকুৱা শেষৰ ফাললৈ কিবা মানে ভূপেনদাক লগ পোৱা নাই দেখা দিব পৰা নাই কিবা এটা তেওঁলোকৰ পাৰ্চনেল হৈ কোনোবাই কৰাইছে তেনেকুৱা এটা আছে ঘটনা ঘটিছে সেইটো বেলেগৰ থ্ৰোৱেদি হৈছে দেই বেলেগৰ জৰিয়তে কৰিছে কিন্তু প্ৰিয়ম্ব' আৰু ভূপেন অঁ কোনোবাই কৰিছে সেইকাৰণে তেনেকুৱা হ'ল আৰু সেইটোৱে অভিমান প্ৰিয়ম্বৰ পিছত ল'লে ইমান পঢ়া শুনা বাহিৰত পঢ়া শুনা কৰা মানুহ এজন তই কোনোবাই তেনেকুৱা কৰিলে বুলিয়ে তই কিয় শুনি আছ এইটো এটা পইণ্টত মানে প্ৰিয়ম্ব অলপমান লাগি থাকিল তই কিয় হেৰিটো কৰি আছ কিন্তু প্ৰিয়ম্ব আহিলে চোৱা চি আনকি কি জানানে জানেনে এই যেতিয়া ভূপেন দা একেবাৰে অসুস্থ এই এক্সিডেণ্টটোৰ পিছত যিটো দুহেজাৰ ছয় চনত যে ভূপেন্দাৰ বহুতলিত হৈছিলে তাৰ পিছৰ সময়ৰ কথা কৈছোঁ তেতিয়া প্ৰিয়ম্বও মোক দেখিলেই মানে মই যদি কিবা অন্য পোচাক পিন্ধো উপেন্দ্ৰাই চিধা কয় এনেকুৱা পোচাক এটা কিনি থচোন প্ৰিয়মক দিবলৈ প্ৰিয়ম যদি এবাৰ আহে তাইক দিবি এইবোৰ কয় মানে সদায় আৰু তাইক ভালকৈ এইটো মানে একদম মোক পোৱা কথা ভূপেন এনেকুৱা পোচাকবোৰ দিবি তাই আচলতে তেনেকুৱা পোচাক নিপিন্ধে বৌয়ে আৰু ভাল পিন্ধে মইতো সাধাৰণভাৱেই পিন্ধো কিন্তু ভূপেন্দাৰ মনৰ ইচ্ছা প্ৰিয়মকাত মই বেছি আঘাত দিলোঁ তাইক নাচালো এইটো আঘাত কিন্তু শেষৰ সময়খিনিত ভূপেন একদম যেতিয়াই বহে আচলতে মই বহুত কথা শিকিলোঁ কি হয় ভূপেন মানুহে যিকোনো বৃদ্ধ মানুহে অৱস্থাত পৰিয়ালৰ মানুহক বিচাৰে সেইটো ময়ো শিকিলোঁ হয় ময়ো শিকি গম পাইছোঁ কাৰণ ভূপেন দাই প্ৰায়ে প্ৰিয়মৰ কথা কোৱা হ'ল পুত্ৰৰ কথা ক কোৱা হ'ল পুত্ৰ যেতিয়া আহে আঁকোৱালি ধৰি কান্দে মানে নাতিটোৰ লগত লৈ খুব মানে হেৰি মানে উৎসাহ নাই মোৰ নাতি চা চবকে কয় মোৰ নাতিৰ ফটো দেই যেতিয়া নাতি গ'লগৈ নাতি আহোঁতে ভূপেনদাৰ নাতি এনেকুৱা ফটোবোৰ ওলাই আছিলে কাকতত বুকফেয়াৰলৈ গৈছিলে অঁ বুকফেয়াৰলৈ গৈছিলে হয় তাৰপিছত আৰু এই নাতিৰ ফটো কোনোবা এজনে ভূপেনদাক বন্ধাই দিছিলে নাতিৰ ৰুৱতো ভূপেনদাক দিলে ভূপেনদা একদম নিজৰ বেডৰুমত থয় আৰু চবকে কয় এয়া মোৰ নাতি দেই সি এতিয়া অমুক অমুক কৰি আছে খুব গৰ্বেৰে কয় মোৰ এটা যে নাতি আছে মোৰ ল'ৰা আছে আৰু প্ৰিয়মৰ কথা এইটো মই নাজানো কিয় অন্যৰ আগত কয়নে নকয় মই নাজানো বোধহয় কণ ভাইটিৰ পৰিবাৰ বুলিয়ে হয় ভাই ক হয় আৰু তেনেকুৱাত ভাবিয়ে নেকি ভূপেনদাই কিন্তু কৈছিলে তেতিয়াই মই অনুভৱ কৰিছিলোঁ যে আপুনি এটা কথা ক'লো আপোনাৰ আপেক্ষিও হ'ল যে ভূপেন হাজৰিকাই হয়তো অন্তৰত ক'ত ভাবিছিল নেকি যে প্ৰিয়মুদা পেটেলক মই সেই সময়ত অকণমান আদৰণ কৰিলোঁ হয় তেওঁ ইমানেই নিজক লৈ নিজৰ গান গাই ইমানেই ঘূৰি ফুৰিলে ব্যস্ত হৈ থাকিলে প্ৰিয়ম যে আজিও প্ৰিয়ম হাজৰিকা হৈ থাকিল তেওঁ বেলেগ হ'ব পাৰিলেহেঁতেন তেওঁ ভূপেন হাজৰিকাৰ পত্নী হিচাপেই থাকি গ'ল সেইটো ভূপেনদাই অনুভৱ কৰে কিয়নো ইমান ইণ্টেলিজেণ্ট এজন বুদ্ধিমান মানুহ তেওঁ প্ৰথম শ্ৰেণীৰ বুদ্ধিজীৱী ভাৰতবৰ্ষৰ গতিকে সেইটো অনুভৱ নকৰা কথা কৈছিলোঁ তেওঁ আপুনি কেনেকৈ গম পাইছিলে কথাটো মানে তেওঁ আকাৰিত কথা বতৰা আচৰণত কেনেকৈ গম পাইছিলে ভূপেন তেওঁ এটা অনুশোচনাও হয় মাজতে দুখ লাগিছিল এই যে বহি সাধাৰণভাৱে যে কথা কয় দুখেৰে যে কয় মই তেতিয়াই অনুভৱ কৰোঁ মই ভূপেন্দ্ৰাক কেৱল অনুভৱহে কৰি কৰি মই মানে বুজা হৈছোঁ ভূপেন্দ্ৰাৰ বিষয়ে মই ক'ব নাজানিম আৰু ভূপেনদাই হয়তো আমাক ইমান খোলা খুলিকে একো নকয় কিন্তু ভূপেন্দাক দেখি ভূপেনদাৰ ওচৰত বহি ভূপেন্দাৰ কথা শুনি মই ভূপেন দাক অনুভৱ কৰিব পাৰিছোঁ আৰু ভূপেনদাই কয় প্ৰিয়মৰ কথা প্ৰিয়ম্ব পুত্ৰ নাতি এইবোৰ কথা বিশেষকৈ মোৰ আগত কৈছিলে প্ৰায়েই কয় গীত গায় পুৰণি গীত গায় আকৌ প্ৰিয়মৰ কথা কয় মই তেতিয়াই বিশ্বনাথ হোলেও কয় আৰু মোকেই কিয় কয় মই সেইটো বুজি নাপাওঁ গান কিবা প্ৰিয়ম্বৰ পত্নীক লৈ কিবা গান কিবা লিখিছিলো নিশ্চয় শেষৰ বাৰ যেতিয়া তেওঁ মুম্বাই গুচি গৈছিল আৰু শেষৰ বাৰ গুচি গৈ তাৰপিছত তেওঁ মৃততে হৈ উঠিয়াইল পাইছিল ভূপেন হাজৰিকে শেষৰ বাৰ মুম্বাইলৈ একেবাৰে যোৱা আৰু ভূপেন দা একেবাৰে যোৱাৰ পিছত আমি মুম্বাইত গৈছোঁ ভূপেন দাস চাবলৈ হস্পিটেলত আৰু তেতিয়া ইতিমধ্যে এমাহ দুমাহ কিবা হৈ গৈছিল আৰু ভূপেন দাস ইয়াৰ পৰা যাওঁতেই ভূপেন দাস চিৰিয়াছে আছিলে যথেষ্ট কষ্ট কৰি হেৰি আছিলে তাৰপিছত ৰোজ বাইদেউ কবিতা বৰুৱা বাইদেউ আৰু এওঁ কনভাইটি মই আমি তিনিগৰাকী গ'লোঁ মানে সুদক্ষিণা বাইদেউ যোৱা কথা আছিল তেওঁ কৈছে মই আৰু এইটো দেহাৰে নাযাওঁ তাক চাবলৈ দেষ অৱস্থা মোৰ চাবলৈ মন যোৱা নাই মই ইয়াৰ পৰা যি বিদায় দিছোঁ দিলোঁ আৰু এনে কৈছে কোন বাইদেউ তাৰপিছত আমি গ'লোঁ আৰু সেইটো অৱস্থাৰ যিটো আৰু চিনি পাইছে মাজে মাজে এওঁ ডাঙৰ বাপু আহিছ নেকি এনেকৈ কয় ডাঙৰ বাপু মানে নিপেন দা নিপেন হাজৰিকা এনেকুৱা ঘৰুৱা নামেৰে মাতে ন তাৰপিছত সেইখিনি সোধে অলপ ওলট পালট হৈ যায় আমি অমুক বুলি ক'ব লগা হয় আৰু পিছদিনাখন আকৌ মই ভূপেনদাৰ লগত কিছু সময় বহি থাকোঁতে ভূপেনদাৰ লগত এনেই চবটো বন্ধাই আছে তেওঁৰ নাকে মুখে বাইক লগাই অলপ সময় অকলে আছোঁ মানে বাকী অলপ ৰেষ্ট ল'ব গৈছে আহিব অলপ পিছত তেতিয়া দুপৰীয়া এনেও বাহিৰৰ মানুহ এলাউ নহয় যদিও পৰিয়ালৰ মানুহক থাকিব দিছে তাৰে চিকিৎসকেও কৈছিলে ভূপেন হাজৰিকা এতিয়া একদম নিজৰ পৰিয়ালৰ আৰু অসমীয়া ভাষা কোৱা মানুহ লাগে অসমীয়া ভাষা নিজৰ মাতৃভাষা তেওঁ অলপ মনৰ শান্তিৰ বাবে সেইকাৰণে যেতিয়া পৰিয়ালৰ বুলি ক'লে মোক থাকিব দিছে মই দিনটো আছোঁ তেওঁৰ লগত ভূপেনদাৰ নাই অলপ কিবা সুধিলে কোনোমতে ক'ব পাৰে তাৰপিছত মই ভূপেনদাক বৰ্তমানৰ কথা সুধোঁ ভূপেন দাই একদম চাই থাকে যেতিয়া পুৰণি কথা কওঁ ভূপেনদা আপুনি মোৰ মাল মালৈ মনত পৰেনে মোৰ মা যে আছিলে মনত পৰে কাৰণ মা হাতত খান্দেই বুলি কৈ খুব কৈছে যে আৰু এই যে মই ক'লো নে কিছুমান তেজপুৰৰ খাদ্য কিছুমান খাবলৈ বিচাৰিছে তেতিয়া মোৰ কথা মনত আছেনে বুলি কওঁতে তেতিয়াহে অ বুলি ক'লে হা তেতিয়াহে অঁ বুলি কৈছে কৈ কৈছে লাহেকৈ ক'লে আৰু দেই তহঁত মাৰৰ নিচিনা নহ'লি আমাক কৈছে মোৰ আৰু মোৰ বাইদেউক মেনচন কৰে দেই তহঁত মাৰৰ নিচিনা নহ'লি সেইটো কৈছে আৰু তেনেকুৱা সেইখিনি চব পুৰণি কথাতে থাকি গ'ল অনুভৱ যিদিনাখন তেওঁৰ কিন্তু আমি ঢুকোৱাৰ সময়ত আমি নাই আমি নাই আমি আমি সেইখিনি চাই কেইদিনমান থাকি আমি গুচি আহিছিলোঁ কিন্তু আমি জানিছিলোঁ যে কোনোবা এটা মুহূৰ্তত হয়তো ভূপেনটা যাবগৈ খুব মানে আৰ্টিফিচিয়েল হেৰি জীয়াই ৰখাৰ নিচিনাকৈ আছে ভূপেন দা সেয়াই এই যিদিনাখন তেওঁৰ মই দুটা কথা আছে যে তেওঁৰ মৃতদেহ আহিছে নেযাপ ঘৰলৈ আহিছে কেনে অনুভৱ হৈছিল সেইদিনা আপোনাৰ

মৃতদে নিবৰ সময়ত মানে বিশ্ববি নজোৱানে এটা গীত কেইছিলে সেই সাহসীতো সেইদিনাখন আপোনাৰ কেনে মন হৈছিলে এনেকৈ নহ'বা কেতিয়াও কল্পনা কৰিব নোৱাৰা পৰিৱেশ হৈছে আৰু এই খুৰীৰ মৃতদেহ ভূপেন জিকাৰ মৃতদেহ যাক আপুনি তেনেকৈ সৰুৰ পৰা পাইছে গান শিকিছে আপুনি স্পৰ্জনা হিচাপেও পালে সংগীতত ব্যস্ততা জীৱন পালে প্ৰিয়মুদা পেটলক পালে বৌ হিচাপে তেওঁ আঁতৰি থকা সময় পালে তেওঁক দুখ দেখিলে খং দেখিলে অভিমান দেখিলে আৱেগ দেখিলে সেই কথা মৃতদেহ হৈ যাতে আহিছে মুম্বাইৰ পৰা আচলতে মই সেইখিনি মই বৰ্ণনাই কৰিব নোৱাৰিম অসমৰ ৰাইজৰো সেই একে অৱস্থাত আৰু মই একদম অনুভৱৰ বাহিৰে একো একো প্ৰকাশ কৰিব নোৱাৰিম কি অৱস্থা হৈছিলে আৰু তাতেই মানুহবোৰৰ আকৌ যিখিনি হৈছিলে নাই তেওঁ মই কৈছোঁ নহয় তেওঁ খুব চিন্তা কৰে আৰু মই ভয়ো লাগে আৰু চব হাৰ্টৰ পেচেণ্ট মানে খুব বেছি কথা কোৱা নাই জাষ্ট খালি তেওঁ অবজাৰ্ভ কৰি আছে কি হ'ব কি হ'ব এজন মানে কি হৈছে এওঁলোকৰো গোটেই পৰিয়ালৰ ভাই ভনীসকলৰ ভূপেন্দা আছিলে গাৰ্জেন তেওঁ ভূপেন দাই চবকে আৰু ভূপেন দাক নুসোধাকৈ কোনে একো নকৰে সেইটো এটা আছিলে পৰিয়ালৰ চবৰে চবৰে ক্ষেত্ৰতে চবেই সকলোৱে মানে ভূপেন দাক সেইটো মানে আৰু গাৰ্জেন আছিলে গতিকে অভিভাৱক হিচাপে তেওঁলোকে যেতিয়া ভূপেন দাক হেৰুৱালে পিতৃ মাতৃৰ পিছত তেওঁলোকৰ ভাই ভাই ভনীসকলৰ মনোভাৱ কেনেকুৱা হ'ব পাৰে কেৱল অনুভৱ কৰাহে কথা সেইটো মানে প্ৰকাশ কৰিব নোৱাৰিম আমিও মানে মানুহৰ লগত ৰাইজত মিলি মিলি ব্যস্ত হৈ আছোঁ যদিও জৰ্জফিল্ডলৈ লৈ যোৱা হ'ল তাৰপিছত সেইদিনা ৰাতিলৈকে ঘৰত মানুহৰ হেৰি মানে কান্দিবলৈও আমি সুবিধা পোৱা নাই এনেকুৱা অৱস্থা হৈছে মানুহৰ কাৰণে মানুহবোৰৰ মানুহৰ কাৰণে সেয়া ভূপেন দাৰ ভূপেন দাৰ দেৱতুল্য ব্যক্তি আৰু ভূপেন্দাৰ আজি গানে মানুহক যিয়ে কয় নহয় ভূপেনদাক মাটিৰ মানুহ বুলি আজি চবকে ভূপেন দাই সকলোৰে অন্তৰত ভূপেন দাই কেনেকৈ সোমাই পৰিল নিশ্চয় ইয়াত ভূপেনদাৰ গান ব্যক্তিত্ব কথা আৰু অকল গান নহয় ভূপেন দাই গান গাওঁ বুলিয়েই গান লিখি যোৱা নাই ভূপেন দাই নিজেও কৈছে মই ইমান হাজাৰ হাজাৰ গান লিখা নাই গানৰ সংখ্যা বঢ়াবলৈ ভূপেন দাই এটা বিষয় মনলৈ আহে সেই বিষয়ৰ ওপৰত ভূপেন দাই লিখে সেয়া দেশৰ ওপৰত সমাজৰ ওপৰত ৰাজনীতিৰ ওপৰত প্ৰেমৰ ওপৰত যিয়েই নহওক আৰু সদায় মেছেজ দিয়ে সেই গানটোৰে মেছেজ প্ৰত্যেকটো গীততে ভূপেন্দাৰ কিবা এটা অৰ্থ পোৱা যায় সেইটোৱে মই সেইকাৰণে ভাবোঁ সকলোৱে আমি সকলোৱে ভূপেন্দ্ৰাক উপলব্ধি কৰিবলৈ হ'লে ভূপেন্দাৰ গীতবোৰ পঢ়িব লাগে পঢ়িলে সেই কথাবোৰত কি বুজাব গৈছে তেতিয়া এজন মানুহক চিনিব পৰা যায় জনপ্ৰিয়তা গীত গাই জনপ্ৰিয়তা ভূপেন ভূপেন মাজত ভূপেন হাজৰিকা মই এতিয়া ভাই বোৱাৰী সৰু ভাই বোৱাৰী মানে কিছুমান বহুত কথা আপুনি ক'লে যিবোৰ কথা আগতে কেতিয়াও ক'তো কোৱাও নাছিল চাগে আৰু আমাৰ প্ৰাগজিজি তেলৰ দৰ্শকেও প্ৰথমবাৰ আগতে ভূপেন হাজৰিকাৰ সম্পৰ্কত বা ঘৰখনৰ সম্পৰ্কত বহু কথাই গম পালে ভূপেন হাজৰিকাৰ প্ৰিয়ম্বদা পেটেল গোটেইখিনিলৈ ওলায়

ময়ো যাব লগা হয় অকলে হ'লেও সেইখিনি দেখা দিব লগা হয় তেনেকুৱা ধৰণৰ এতিয়া মই মোৰ মানুহজনৰ লগতেই মই বিশেষ থাকোঁ আৰু মই নিজাকেও মই বিভিন্ন অনুষ্ঠানৰ লগত জড়িত যেতিয়া মাতে মই তেনেকুৱা সামাজিকভাৱে জড়িত হৈ পৰিছোঁ আৰু বিশেষকৈ এওঁৰ লগতে বিশেষ আৰু এওঁক এৰিব নোৱাৰোঁ এটা এটা কথা বহু মানে মই আপোনাৰ পৰা জানিব বিচাৰিম বা সেইটো মই নিজেও সাক্ষী ডক্টৰ মামণি ৰচম গোস্বামী হয় হয় মই লৈ গৈছিলোঁ হয় হয় আৰু গোটেইখিনি সুবিধা আপুনি কৈ দিছিলে ভূপেন হাজৰিকাৰ সৈতে এটা সন্ধ্যা প্ৰায় এক ঘণ্টাৰ ওপৰৰ সময় আমি এটা সন্ধ্যা আমি পাৰ কৰিছোঁ ফেব্ৰুৱাৰী মাহত চাগে আপোনাক কৈছিলোঁ যে যাব বিচাৰিছে দুজন অসমৰ প্ৰসিদ্ধ ভাৰতৰ এজন সাহিত্যৰ এজন সংগীতৰ মানুহ সিদিনাখন তেওঁ বিশ্বনাথ বহি আমি কথা পাতিছিলোঁ জুগুসেন্দাৰ সৈতে গোটেই প্ৰায় এঘণ্টাৰ ওপৰৰ সময় আপুনি আছিলে লগতে শিঙিমেৰ বেঙেনা ফ্ৰাই কৰি খোৱা বোৱা বিভিন্ন কথা বতৰা ওলাইছিলে লুচিৰ লগত কেনেকুৱা গতিকে তাত সেই যে দুজন ভূপেন হাজৰিকা মণিৰ চন্দ গোস্বামীৰ যিটো কথোপকথন আপুনি আছিলে তাত কিবা এটা গুৰুত্বপূৰ্ণ কথা কৈছিলে আপোনাৰ মুখে শুনি যে কোনটো কথা মানে বৰ আজিও বৰ প্ৰাসংগিক যেন মই নকওঁ আপোনাৰ মুখে শুনি বিচাৰিম আপুনি যিটো আছেই তাত হয় সেইটো অতি সুন্দৰ মুহূৰ্ত আছিলে স্মৰণীয় দিন দেই মামুনি বাইদেউ অহাটো আৰু সেয়া আপোনাৰ লগতে আহিছিলে মই যোগাযোগ কৰাই দিছিলোঁ আৰু

প্ৰিয়ম বৌ তেতিয়া কি চৰি হেৰিয়ে মামণি বাইদেউ ভূপেনদাই আপুনি কেলৈ যায় মুম্বাইলৈ আপুনি নাযাবচোন ইয়াত এনেকৈ মানুহ দুনুহ থাকিলে ভাল লাগিব আপুনি কথা পাতি ভাল পাব তেতিয়া ৰ'জ বাইদেউ কৈছিলে তই নাযাবি আৰু আমি সেইটোৱে বিচাৰোঁ তই নোযোৱাতো হয় ভূপেন দাই অলপমান মানুহৰ লগত কথা ৰাইজৰ মানুহ তেতিয়া ভূপেন দাই কিন্তু নাযাওঁ বুলিয়ে কৈছে ভূপেন মই নাযাওঁ নহয় মই থাকিম এইটোৱে কয় কিন্তু ভূপেন দাই বেলেগফালে যোনে চলাই নিয়েটো চলিবই এনেকুৱা এটা হৈছে লৈ যোৱা হ'ল কিন্তু ভূপেন দায়েও সেইটো কৈছে কিন্তু মামনি বাইদেউ সেইটো কৈছিল আৰু সেইদিনাখনৰ সেই দুয়ো মানে মহান মহীৰ কথা ইমান ধুনীয়াকে কথোপকথন দুয়ো কথা পাতিছিলে আমি ভাগ লৈছিলো হয় বিশ্বনাখনত আমি চব বহিছো হে আপুনি আছিলে আপোনাৰ ছোৱালী ৰদালিও আছিলে ভাল লাগিছিল সেই মুহূৰ্ত মানে স্মৰণীয় আছে ন হয় সঁচাকে মুম্বাই মামনি বাইদেউ তেওঁ কিবা ভাবিয়ে কৈছিলে ভাবি কৈছিলে কি নাযাব বুলি কৈছিলো অ তেতিয়া হেৰিয়েও কৈছিলে কবিতা বাইদেউ কৈছে অ তই নাযাবি আমি তোক ইয়াতে থকাত বিচাৰো কিন্তু কথাটো হ'ল কি ভূপেন দাক যোনে চোৱা চিতা কৰি আছে তেওঁলোকো কিমান দিন নাথাকিব তেওঁলোকৰ তাত কাম আছে এনেকৈ ভূপেন দাক লৈ যোৱা যায় কিন্তু যেনে যিটো অৱস্থাত ভূপেনদা গৈছে তেতিয়াই আমাৰ মনলৈ ভাৱ আহিছিল ভূপেন দা আৰু পিছৰবাৰ আহিব পাৰিবনে সেই সন্দেহটো আমাৰ তেতিয়াই থাকিলে জাৰ্ণিটোৱে দুৰ্বল কৰি দিয়ে কিন্তু তেনেকৈ বিচৰা মানুহজন হেৰি কৰি থাকিলে কিন্তু ইয়াত থকাহঁতে মই ভাবোঁ দেই এইটো মোৰ অনুভৱটো ভুল নে ভাল মই নাজানো ৰাইজেও বুজিব माने मानुक

তেখেতে আকৌ গান গান গাই থাকক গানটো আৰু শেষ নহয় গান আৰু মৃত্যু মানুহে গাই থাকিব পাৰে প্ৰাক ডিজিটেলৰ দৰ্শকক শোভা হাজৰিকা আমি শোভাব বুলি মাতোঁ যথেষ্টখিনি কথা বতৰা তেখেতৰ পৰা আমি জানিব বিচাৰিলোঁ তেখেতেও মন খুলি কথাখিনি কৈছে আপুনি সময় সমৰ্দাক এৰি আহি এইখিনি সময় আমাক দিয়াৰ বাবে ধন্যবাদ ভালে থাকক ধন্যবাদ